হে গাইজ, ইডিপ চেনেললৈ মই কাবেৰে সকলোকে স্বাগতম জনাইছোঁ কাবেৰী ভ্লগৰ আনটো ভিডিঅ'লৈ। আগৰ ভিডিঅ'টো চাই ভাল পাব তেতিয়া বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইকেইদিনত আমাৰ ঘৰত ইমান ধুনীয়া ধুনীয়াকৈ কেইপাহমান ফুল ফুলি আছে, ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কি কিনো ফুল ফুলি আছে। এয়া ইমান ধুনীয়াকৈ ফুলিছে, দুপাহ ফুলিছে এয়া, আৰু জবা বেপাহ ফুলিছে, ইমান ধুনীয়াকৈ ফুলিছে। বলকচোন চাওঁগৈ, জবাব ফুলটো হৈছে এইটো, ইমান ধুনীয়াকৈ ফুলিছে, বেঙুনীয়া নিচিনা ফুলিছে, অকণ পাতলা বেঙুনীয়া নিচিনা। আৰু এইজোপা আমাৰ বাহঁতৰ ঘৰতো আছে, মই যেতিয়া ভিডিঅ' কৰোঁতে দেখাইছিলোঁ এইজোপা বেঙুনীয়া নে নীলা জবা কিবা এটা কৈছিলোঁ, ঠিক সেইটোৱে হয়। আৰু ইয়াতে মই এতিয়া কালি মাৰিলোঁ, মই ইয়াতে নিমৰ স্প্ৰে'টো ইমান ধুনীয়াকৈ হৈ আছে, এতিয়া ফুলিছে, ইমান ভাল লাগিছে দেখিবলৈ। আৰু এইজোপাও ঠিক বেঙুনীয়া বেঙুনীয়া ফুলে, ফুলটোৰ নাম নাজানো, খুব ধুনীয়া ফুলে। কালিও আনিলোঁ কেইটামান নতুন নতুন ফুল, এইজোপা হৈছে স্পাইডাৰ প্লাণ্ট, মাজত একদম মাজত সেউজীয়া, তাৰপিছত আছে য়েল্লো, তাৰপিছত একেবাৰে সেউজীয়াটো আছে, ইমান ভাল লাগিছে। এইটো টাবত মই এনেকৈ ৰুইছোঁ, আৰু এইজোপা আছে ইয়ে এনেকৈ ৰুই দিছোঁ, মই এয়া এনেকৈ ৰুই দিছোঁ, ইমান ধুনীয়া লাগিছে দেখিবলৈ, য়েল্লো য়েল্লো পুৰা ভাল লাগিছে। আৰু এইজোপা আনিছোঁ, এইজোপা সৰ্পগন্ধা বুলি কয় হেনো ইয়াৰ নামটো, ইমান ধুনীয়াকৈ হৈছে। আকৌ মই ফুল থোৱা জেগাখিনি বেলেগ কৰি দিলোঁ, চাওক ইমান ভাল লাগিছে দেখিবলৈ সেয়া। আৰু আনিছোঁ এইজোপা, এইজোপা খুব সৰু হৈ আছে, একদম টিকলা হৈ আছে, তো এইজোপা বেবী প্লেণ্ট বুলি নে কিবা এটা কয়, বেবী প্লেণ্ট নে কিবা এটা আছিলে। আৰু এইবিলাকেই আনিছোঁ আজি পুৰা, চবতেই নিম স্প্ৰে' মাৰি দিছোঁ। আৰু তো এইজোপা আনিছোঁ লাকি বেম্বোজোপাটো, আজি স্প্ৰে মাৰি দিয়াৰ পিছত লাকি বেম্বোজোপা ইমান ধুনীয়া হৈ গৈছে এয়া। আৰু এয়া হৈছে টেংগল হাৰ্ট, আৰু এইজোপা এজোপা টেংগল হাৰ্ট, ইমান ধুনীয়াকৈ হৈছে টেংগল হাৰ্টজোপাও। এয়া ওলমি আহিছে, বহুত ভাল লাগে ওলমি আহিলে, এনেকুৱাকৈ ওলমাই দিছোঁ। আৰু এয়া হৈছে মানি প্লাণ্ট, মানি প্লাণ্ট সকলোৰে ঘৰত থকা দেখা যায়। আৰু লগতে এইজোপা পানীটো হয়, মাটিটো হয়, সকলোতে ইয়াক সৌন্দৰ্য বৰ্ধনৰ বাবে ৰাখিব পাৰিব। আৰু এয়া হৈছে ড্ৰেচিনা, ড্ৰেচিনাৰ যে যোনটো ডাল, তাৰে ডালৰ একেটা হেৰি ওলাইছে, বেলেগ টাবত ৰুব লাগিব যেতিয়া ডাঙৰ হ'ব। আৰু ইফালে আছে চিংগনিয়াম, চিংগনিয়ামৰো বহুত বেছি ভেৰাইটিজ থাকে। এয়া এটা মানি প্লাণ্ট মই এনেকৈ পানীত দি দিছোঁ, এয়া গিলাচত পানী দি পেলাই দি দিছোঁ, ইমান ধুনীয়াকৈ হৈছে এইজোপা। আৰু খালি পানীবিলাক আপোনালোকে চেঞ্জ কৰি থাকিব। আৰু এই ড্ৰেগন ফ্ৰুইটৰো ডাল ওলাইছে, এইফালৰ পৰা ওলাইছে, আকৌ এইফালে এটা ডাল ওলাইছিলে, এইটো এটা ডাল ওলাইছে, মিহিকৈ ওলাইছে এইজোপা ড্ৰেগন ফ্ৰুইট। আৰু ইয়াতো আজি স্প্ৰে' মাৰি দিছোঁ, আৰু এয়া আনিছোঁ, এইবিলাক আনিছোঁ। আৰু এয়া বাহঁতৰ ঘৰৰ পৰা ডাল ভাঙি আনিছোঁ, আৰু এজোপা এজোপা, এজোপাৰ নাম হৈছে টাৰ্টল প্লাণ্ট নে টাৰ্টল ভাইন, কিবা এটা আছিলে নামটো মই নাজানো, এনেকৈ বটলটো ৰং কৰি লগাই থৈছোঁ। বাকী এইকেইটা গুটি সিঁচাকেইটা টাব আছিলে, এয়া গুটিকেইটা জানো কেতিয়া ওলায়। আৰু ইয়াতে মই আজি হেৰি দি দিছিলোঁ, এয়া এজোপা ড্ৰেচিনা হয়, আৰু এয়া স্পাইডাৰ প্লাণ্ট, আৰু এজোপা টেংগল হাৰ্ট, এজোপা কালানচু, এজোপা ৱেণ্ডাৰিং জু, আৰু এয়া কিবাকিবি। আৰু কালি আনিছোঁ এইজোপা, এজোপা কালি আনিছোঁ দেই, আপোনালোকক দেখুৱাবলৈ হোৱা নাই। এইটো মানি প্লাণ্টৰ নিচিনা, বকাই নাযায়, খুব ভাল লাগে দেখিবলৈ। ভিডিঅ'টো ইমানেই আছিলে, যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব।